গ্রুপতে 25,000 টাকা দিছিলে 10,000 টাকা দিছিলে কিন্তু ইতিয়া প্রতি মহিলা যে সদস্য এই সদস্য সকলৰ কাৰণে আপোনালোকক 10,000 10,000 দিব আৰু যিটো সদস্যে যি সদস্যে এই টকা আমি সদ ব্যৱহাৰ যদি কৰিছে এই মহিলা সকলৰ কাৰণে লাখপতি মহিলা বনাবলৈ গৈ আছে এই 10,000 টকাৰ পৰা আপোনালোকে বহুত আগবাঢ়িব পাৰিব আপোনালোকে দেখাব পাৰিব লাগিব নলুংসক আমাৰ অফিচত দেখাব পাৰিব লাগিব আপোনালোকে যি 10,000 টকা দিছে এই 10,000 টকা মই গাহৰি পুহিছোঁ এই 10,000 টকা মই হাঁহ পোহাইছোঁ এই 10,000 টকা মই ফিছাৰি বনাই লৈছোঁ গতিকে তেনেধৰণে যদি আপোনালোকে ইয়াৰ আমাৰ বিষয়হঁতৰ লগত যদি ভালকৈ যদি ট্ৰানজেকশ্যন যদি দেখাব পাৰে আপোনালোকে 10,000 নহয় 5,50,00,000 লোকে দিয়া ঘোষণা কৰিছে নৰেন্দ্ৰ মোদী ডাঙৰীয়া এতিয়া লাখপতি মহিলা লাখপতি বুলি শুনিছে নে নাই এই আঁচনিৰ পৰা আপোনালোকক ইয়াৰ গোটেইটো হ'ব নোৱাৰিব পাৰে কিন্তু যিসকলে একেবাৰে এই টকা যদি ভালকৈ যদি ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে ছাকচেছ হ'ব মই আজি কৈছোঁ কিন্তু আজি 10,000 টকা পাই গ'ল দুখীয়া মানুহবিলাকে একাউণ্টতো 10,000 টকাটো বহুত দেখি নোপোৱা থাকে একাউণ্ট সোমোৱাৰ লগে লগে এই 10,000 টকা ড্ৰ কৰিলে ড্ৰ কৰাৰ পিছত কিবা এটা ঘৰৰ বস্তু কিনি লৈ গৈছে ক'লে শেষ হৈ যাব গতিকে সেইটো হ'ব নালাগে আপোনালোকে 2-1 পইচা ঘৰৰ কাৰণে ব্যৱহাৰ কৰক বাকী যিটো থাকিব আপোনালোকৰ ব্যৱসায়ৰ কাৰণে এইটো ব্যৱহাৰ কৰক গতিকে সেইখিনি মই আপোনালোকক অনুৰোধ ৰাখিব বিচাৰিছোঁ আৰু আৰু যিসকলে অৰুণোদয় পোৱা নাই মই সেইটো কথা আপোনালোকক ক'বলৈ বিচাৰিছোঁ অৰুণোদয় নোপোৱাটো বেছি আছে হয়নে নহয় যোৱাবাৰ ইলেকশ্যন সময়ত ৰেচন কাৰ্ড নোপোৱা বেছি থকাৰ নিচিনা সেইকাৰণে আজি মোদীজীক গেৰাণ্টি ৰাখি থৈ গৈছোঁ যিসকলে আজি লোকে অৰুণোদয় পোৱা নাই এই মহিলাসকলৰ কাৰণে 3-4 মাহৰ ভিতৰত গোটেই মহিলাৰ কাৰণে দিয়া মন্ত্ৰী ডাঙৰীয়া যিসকলে ৰেচন কাৰ্ড পাইছে ৰেচন কাৰ্ড আছে অৰুণোদয় পোৱা নাই তেনেকুৱা বহুত মহিলাসকল বা বহুত পৰিয়ালে এতিয়ালৈকে পোৱা নাই ৰেচন কাৰ্ড আছে কিন্তু ৰেচন কাৰ্ড এজন মহিলাক অৰুণোদয় আঁচনি দিয়া ব্যৱস্থা কৰিব গতিকে ইমান চৰকাৰে দিছে আগতে আমাৰ গাঁৱত থাকে আমিতো গাঁৱৰ মানুহ আমি জানো ভাত খাবলৈ কাৰণে কিমান অসুবিধা থাকে হয়নে নহয় কোনোবা ঘৰ চুবুৰীৰ ওচৰত যদি আছে যাচোন তোমাৰ বৌ ঘৰত চাউল 2-3 মাহ ধাৰ কৰি লৈ আন হা পিছত ধান খুন্দিলে এই 2-3 মাহটো ঘূৰাই দিওঁ তেনেকুৱা অৱস্থা আছিলে আমাৰ আগত হয়নে নহয় যেতিয়া চাউল ধাৰ লৈ আনিছোঁ 2-3 মাহ মোৰ ঘৰত ধান খুন্দাৰ লগে লগে আকৌ ধাৰটো ঘূৰাই দিছোঁ এনেকুৱা হৈছিলে কিন্তু আজি আমাৰ দেশৰ আমাৰ যুৱ নেতা এতিয়া বৰ্তমান কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ ই এম হিচাপে দায়িত্ব লৈ আছে মাননীয় অমৰ সিং কিশোৰ ডাঙৰীয়া তেওঁক টিকেট জকালি আমাৰ কিছুমান চেল্ফ হেল্প গ্ৰুপসকলে আজিলৈকে সাহায্য নোপোৱা মোৰ চেল্ফ হেল্প গ্ৰুপসকল আছে গতিকে সেই মহিলাসকলৰ কাৰণে আমাৰ অসম চৰকাৰৰ আমাৰ সকলোৰে জনপ্ৰিয় নেতা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেওঁ ডাঙৰ এটা চিন্তা কৰিছে যে প্ৰতিটো মহিলা বা চেল্ফ হেল্প গ্ৰুপ সদস্যসকলৰ কাৰণে যাৰ একাউণ্টছ আছে সেই একাউণ্টছ থকাৰ মহিলাসকলৰ কাৰণে 10,000 টকা দিয়া ঘোষণা কৰিছে ইতিমধ্যে আমি আজি এই গোটেইখিনি ফৰ্ম যিটো মুখ্যমন্ত্ৰী মহিলা উদ্ধ আঁচনি নামেৰে আজি আমি প্ৰায় যিটো আমাৰ টাউনৰ নগৰ অন্তৰ্গত 1200 মান মহিলাসকলৰ কাৰণে ফৰ্ম বিতৰণ কৰিব সক্ষম হৈছে আৰু আমাৰ ব্লকৰ যিটো ৰুৰেল এৰিয়া NRLM যোগেদি তাতো আমাৰ প্ৰায় 6,000 লাংচমিপি ব্লকৰ আণ্ডাৰত দিব পাইছোঁ আৰু হাওৰাঘাট ব্লকৰ আণ্ডাৰত প্ৰায় 6,000 মান আমি ফৰ্ম দিয়া ইতিমধ্যে দিয়া হৈ গৈছে আৰু তেওঁলোকে ফিল আপ কৰি জমা দিয়া হৈ আছে গতিকে তেওঁলোকে আৰ্থিক সাহাৰ্য পাব যাতে তেওঁলোকৰ যিটো গোট আছে এই গোটৰ নিজৰ ভৰি নিজে থিয় হ'ব পৰাৰ যিটো ক্ষমতা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই চিন্তা কৰি দিছে গতিকে মই ইয়াত তেওঁলোকক অনুৰোধ কৰিব বিচাৰিম যিটো সাহাৰ্য পাব এই সাহাৰ্যবিলাকক তেওঁলোকে সৎ ব্যৱহাৰ কৰিব লাগিব যিটো চৰকাৰে টকা দিব সেই টকা কিছুমানে কি কৰে পোৱাৰ লগে লগে কিবা এটা কামত মানে ব্যৱহাৰ কৰি দিয়ে
যে তেনেকুৱা হলেতো তেওঁলোকৰ যিটো কি ক'ব ব্যৱসায় কৰাৰ ক্ষেত্ৰত তেওঁলোকে আগনাবাঢ়িব। গতিকে আজি মই এইবিলাক কথা আমাৰ আই মাতৃসকলক মই সেইটো কথা ৰাখিছোঁ যে আপোনালোকৰ যিটো একাউণ্টত যেতিয়া টকা সোমাব সেই টকাবিলাক আপোনালোকে ব্যৱহাৰ কৰক, যাতে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী তেওঁৰ সপোন যে আমাৰ দেশত মহিলা লাখ কোটি বনাবলৈ কাৰণে তেওঁ প্ৰচেষ্টা চলাই আছে, সেই আমাৰ ইয়াৰ মহিলা আমাৰ যিটো পাহাৰীয়া মহিলা বা মা আই মাতৃসকলে যদি তেওঁলোকৰ যদি তেওঁলোকৰ গোঠত যদি ভালকৈ যদি ব্যৱহাৰ কৰে তেওঁলোকে নিশ্চয় লাখ কোটি হ'বলৈ সক্ষম হ'ব। আৰু এটা কথা দাদা দেখা পোৱা গৈছে যে কিছুদিন পূৰ্বে আচলতে ব্লগতো ঠিক একেদৰেই এই ফৰ্মসমূহ বিতৰণ কৰিছিলে, কিন্তু বহুত লোকে এই পৰ্যন্ত মানে টাউনৰ মানুহখিনিও সেই ফৰ্মখিনি ফিল আপ কৰিছে, এতিয়া কি ক'ব? এতিয়া তাৰমানে কি আচলতে আমাৰ সমষ্টি ৱাইজ কিছুমান সমষ্টিত টাউন আছে, কিছুমান সমষ্টিত টাউন নথকাও আছে, যে ব্ৰেকআপ আহিছে যে এটা সমষ্টিত ইমানখিনি ফৰ্ম দিব লাগে। তে সেইটো ফৰ্ম প্ৰথমেতো আমি ৰুৰেল এৰিয়াবিলাক প্ৰাধান্য দিছোঁ, মানে ব্লকৰ আণ্ডাৰত গোটেইখিনি দিয়া হৈ গৈছে। তাৰপিছতে প্ৰায় নোপোৱা মানুহবিলাক থাকি গ'ল, সেই টাউনসকলৰ মহিলা যিটো চেল্ফ হেল্প গ্ৰুপ আছে তেওঁলোকে কিছুমান পাইছে কিছুমান পোৱা নাই, সেইবিলাক চিন্তা কৰি আকৌ আমাৰ কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ মাননীয় চি এম ছাৰে ডক্টৰ কুঞ্জৰাম মহন ছাৰে তেওঁ চিন্তা কৰিছে যে টাউনবিলাকৰ কাৰণেও এক্সট্ৰা এই ফৰ্মটো দিব লাগিব বুলি চিন্তা কৰি ডি চি বাইদেউৰ লগত আলোচনা কৰি যোৱা দুদিনমান আগত এই ফৰ্ম টাউন য'ত য'ত আছে টাউনবিলাকৰ কাৰণে ফৰ্ম দিয়া হৈ গৈছে। আমাৰ বকুলীয়া মিউনিচিপাল বৰ্ডতো আমাৰ মাননীয় আমাৰ অধ্যক্ষ হেম সিং কিৰণ ডাঙৰীয়া ডি চি অফিচত গৈ এই ফৰ্মকেইটা গোটেইখিনি সংগ্ৰহ কৰি আজি আমি দিবলৈ মুঠতে এজেগাত কৰিলে হ'ল আৰু দুজেগাত কৰিব নালাগে, এক জেগাত দিলে হ'ব। একে ফৰ্ম তাত কিন্তু নগৰ আছে, তাৰপিছত তাত হেৰি আছে, ৰুৰেল আছে, ইয়াত তাত মেনশ্যন কৰা আছে ফৰ্মত। আজি যথেষ্ট লোকসকলক দিয়া বহুত বহুত বাইদেউসকলে বহুত সুবিধা পাব। এতিয়া ৰেচন কাৰ্ড নৰেন্দ্ৰ মোদী ডাঙৰীয়াই প্ৰতিটো দুখীয়া পৰিয়ালসকলৰ কাৰণে কোনো এটা পৰিয়ালে বাট ঘূৰিব নালাগে যে হাত একমুঠি খাবলৈ পোৱা নাই, এইটো হ'ব নালাগে। আমাৰ দেশৰ নাগৰিকসকলে সেইটো চিন্তা কৰে। প্ৰায় আজি আমাৰ লাংখেৰতো 10,000 যিটো আমি প্ৰতিশ্ৰুতি ৰাখিছিলে নিৰ্বাচন সময়ত আমি গোটেইখিনি দিয়া হৈ গৈছে, আৰু কিছুমান ডকুমেণ্টছৰ কাৰণে নোপোৱাও আছে, সেইখিনি আমি আৰু কিহৰ কাৰণে তেওঁলোকে সেই ৰেচন কাৰ্ডটো পোৱা নাই সেইবিলাক আমি তদন্ত কৰি আছোঁ। ছাৰ বেলেগ প্ৰসংগ এটা শুনো, কিয়নো লোকসভা নিৰ্বাচন আহিছে, এইবাৰৰ প্ৰাৰ্থী হিচাপে আমাৰ অমৰ সিং টিছৰ নাম ঘোষণা কৰা হৈছে, আৰু দেখা পোৱা গৈছে অমৰ সিং টিছৰ আচলতে টক্কৰ দিয়া মানুহ আৰু এজন জে আই কাঠাৰ এপিচিয়েঞ্চিৰ পৰা খেলিব বুলি ইতিমধ্যে ঘোষণা কৰিছে, কি ক'ব হৈছে ছাৰ? জে আই কাঠাৰ নাম লৈ ইয়াত কি প্ৰশংসা চলি আছে? তেওঁতো ক'বলৈ গ'লে ৰাজনীতি মানুহেই নহয়, তেওঁ এজন আই এছ অফিচাৰ হিচাপে সমাজ কাম কৰিব লাগে ভালকৈ, ৰাজনীতিত নামি তেওঁ মানে জীৱনটো এনেই পাৰ হৈ যাব। এই ৰাজনীতি কৰা আৰু সমাজ কাম কৰা অলপ প্ৰাধান্য থাকে। গতিকে যোৱাকালি হয় যোৱাকালি আমাৰ ভাৰতীয় জনতা পাৰ্টী নেতৃবৃন্দসকলে আমাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীজী পুনৰ যিটো তৃতীয়বাৰ প্ৰধানমন্ত্ৰী বনাবলৈ কাৰণে যিয়ে আমি প্ৰচেষ্টা যে এবাৰ চাৰ্চপাৰ যিটো সেই প্ৰকাশ কৰি আছে, গতিকে এবাৰ আমি ভাৰতীয় জনতা পাৰ্টীয়ে 400+ চিট পাবলৈ সক্ষম হ'ব। কাৰ্বি আংলংটো যোৱাকালি চি এম ছাৰে তেওঁ এটা চিন্তা কৰিছে যে আমাৰ ইণ্ডিয়াৰ ভিতৰতে পাৰ্চেণ্টেজ হিচাপে 1 নম্বৰ পাৰ্চেণ্টেজটো কাৰ্বি আংলং হ'ব লাগে বুলি তেওঁ প্ৰচেষ্টা চলাই আছে। আৰু টিকেট দিয়াৰ ক্ষেত্ৰতো এইটো দলে চিন্তা কৰিছে, আৰু বিজেপি পাৰ্টীটো জানে সবেই জানে ইয়াৰ নেশ্যনেল কমিটিৰ ফালৰ পৰা ফোন আহি থাকে, একদম গাঁও লেভেল একদম গ্ৰাছ ৰুট লেভেল তাতো মানে ফোন গৈ পাইছে। তেনেধৰণে আৰু গাঁৱে গাঁৱে গাঁও চলো অভিযান আৰু বিভিন্ন যিটো সমষ্টি ৱাইজ গাঁৱে গাঁৱে আমি দেখি নাপাওঁ দলৰ মানুহবিলাকে সোমাইছে আৰু অন্যান্য বহুত ইয়াত আছে, তেওঁ গোটেইখিনি কালেক্টিভ কৰি কিন্তু দলে চিন্তা কৰিছে অৱশ্যে নিশ্চিত বুলি ভাবিলে নিশ্চিত মানে এবাৰটো 100+ আৰু কাৰ্বি আংলং পাৰ্চেণ্টেজ যোৱা আগৰবাৰতকৈ এবাৰটো হাইয়েষ্ট। ঠিক আছে, ধন্যবাদ।